নমস্কাৰ আসাম টেকটকছৰ দৰ্শকসকলক মই গীতে স্বাগতম জনাইছো আৰু এই মুহূৰ্তত লৈ আহিছো কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 20 জুন আৰু আজি ভাৰতৰ লগতে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে আসাম টেকটক চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব তো বন্ধু-বান্ধৱীসকল আহক আজি গুৰুত্বপূৰ্ণ খবৰকেইটা আৰম্ভ কৰোঁ দৰ্শকসকল এই মুহূৰ্তৰ খবৰটোতকৈ ডাঙৰ খবৰটো হৈছে ৰাজপথৰ পৰা কেইবাজনো বিজেপি নেতাক চোচৰাই নিলে আৰক্ষীয়ে শ বিজেপি নেতাক আটক আৰক্ষীৰ প্ৰতিবাদস্থলীৰ পৰাই বাছ ভৰ্তি কৰি আটক কৰি নিলে আৰক্ষীয়ে আনহাতে কৰ্ণাটক ৰাজ্য চৰকাৰৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছিল বিজেপিয়ে পেট্ৰলৰ দাম বৃদ্ধিৰ বাবে সাব্যস্ত কৰিছিল প্ৰতিবাদ সমদল ওলোৱা লোকক বিজেপি নেতাক আটক আৰু কৰ্ণাটকত 103 টকালৈ বৃদ্ধি পেট্ৰলৰ দাম পৰৱৰ্তী বিগ ব্ৰেকিং নিউজটো হৈছে দেশৰ কোটি কোটি লোকে লাভ কৰিব বিনামূলীয়া ঘৰ চৰকাৰী শৌচালয় দেশত নতুনকৈ নিৰ্মাণ কৰা হ'ব 3 কোটি PMAY ঘৰ ঘৰৰ লগতে লাভ কৰিব চৰকাৰী শৌচালয় ইতিমধ্যে দেশত সম্পূৰ্ণ হৈছে 4 কোটি 21 লাখ PMAY গৃহ প্ৰথমখন কেবিনেটতে PMAY ঘৰক লৈ লোৱা হৈছে সিদ্ধান্ত গাঁও আৰু চহৰৰ দুখীয়া লোকক সামৰি ল'ব এই আঁচনিয়ে তালিকাত নাম অহাৰ পিছতে একাউণ্টত সোমাব টকা ঘৰ নিৰ্মাণ কৰিবলৈ একাউণ্টত টকা প্ৰেৰণ কৰিব চৰকাৰে দেশৰ কোটি কোটি লোকে লাভ কৰিব বিনামূলীয়া ঘৰ চৰকাৰী শৌচালয় দলঙৰ ৰেলিং ভাঙি নদীত পৰিল ৰোগী ভৰ্তি এম্বুলেন্স থিতাতে নিহত এগৰাকী মহিলা সংকটজনক অৱস্থাত 3 জনক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে গুৱাহাটীলৈ ৰোগী কঢ়িয়াই নিছিল এম্বুলেন্সখনে আৰু ৰেলিঙত খুন্দিয়াই নৈত পৰিল এম্বুলেন্সখন কোনে কোনে ঘূৰাই দিব লাগিব ৰেচন কাৰ্ড কোনে কোনে প্ৰশাসনক ঘূৰাই দিব লাগিব ৰেচন কাৰ্ড প্ৰশাসনে বান্ধি দিলে কঠোৰ নিয়ম চাই নিজৰ ৰেচন কাৰ্ড ঘূৰাই দিয়াৰ আহ্বান জনালে প্ৰশাসনে বাৰ্ষিক আয় 4 লাখৰ উদ্ভৱ হলে হ'ব নোৱাৰিব ৰেচন কাৰ্ডৰ হিতাধিকাৰী তেনে হিতাধিকাৰী পৰিয়ালক ৰেচন কাৰ্ড ঘূৰাই দিয়াৰ আহ্বান জিলা প্ৰশাসনৰ চাই ঘূৰাই দিয়া ৰেচন কাৰ্ডৰ গৰাকীক প্ৰশংসা পত্ৰ প্ৰদান কৰা হ'ব হোজাই প্ৰশাসনে জাৰি কৰিছে এই নিৰ্দেশনা ৰাজ্যৰ 19খন জিলাৰ 579খন গাঁও বানৰ কবলত অধিক জটিল পৰিস্থিতি কৰিমগঞ্জ নলবাৰীত কিছুদিন ধৰি অব্যাহত থকা নেৰানেপেৰা বৰষুণৰ ফলত বান আৰু খহনীয়াই ৰাজ্যত পৰিস্থিতি অধিক জটিল কৰি তুলিছে নৈ বাহনী পানীয়ে বুঢ়াইছে ন অঞ্চল বানৰ পৰা ৰক্ষা পাবলৈ ওখ ঠাইলৈ ঢাপলি মেলিছে বানাক্ৰান্ত বানৰ বাবে কোনো অঞ্চলত খাদ্য আৰু আশ্ৰয়ৰ সমস্যাও মূৰ দাঙি উঠিছে ঠাই বাহনী পানীয়ে উঠুৱাই লৈ গৈছে বাঁহৰ সাঁকো কাঠৰ দলং বানৰ ভয়াৱহতাৰ বাবে জিলা বিশেষে শিক্ষানুষ্ঠান বন্ধৰ ঘোষণা কৰাৰ উপৰিও প্ৰশাসনে সতৰ্কতামূলক ব্যৱস্থা হিচাপে জাৰি কৰিছে 144 ধাৰা বিষাক্ত সুৰা সেৱন কৰি 33 জনৰ মৃত্যু সংকটজনক অৱস্থাত বিষাক্ত সুৰাই পুনৰ প্ৰাণ কাঢ়িলে কেইবাজনো লোকৰ অবৈধভাৱে প্ৰস্তুত কৰা সুৰাই প্ৰাণ ল'লে লোকেজনৰ আৰু এই ঘটনাত বিষাক্ত সুৰা সেৱন কৰি গুৰুতৰভাৱে অসুস্থ হৈ পৰা আন 84 জন লোকক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে আৰু এই কৰুণ তথা চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে তামিলনাডুৰ কাল্লাকুৰিচিত তথ্য অনুসৰি মঙলবাৰে নিশা তামিলনাডুৰ কাল্লাকুৰিচি চহৰত অবৈধভাৱে প্ৰস্তুত কৰা বিষাক্ত সুৰা সেৱনৰ পিছত বুধবাৰে 33 জন লোক আৰু 84 জনৰো অধিক লোক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় ইয়াৰে 20 জনৰ অৱস্থা গুৰুতৰ বুলি জানিব পৰা গৈছে আৰক্ষীৰ তথ্য অনুসৰি দৈনিক মজুৰিত কাম কৰা শ্ৰমিকৰ এটা দলে মঙলবাৰে নিশা চহৰৰ সীমাৰ কৰুণাপুৰমত বিষাক্ত সুৰা সেৱন কৰিছিল UGC নীট বাতিল মোদী চৰকাৰক আক্ৰমণ কংগ্ৰেছৰ UGC নীট বাতিলক লৈ দেশজুৰি তীব্ৰ বিতৰ্ক অব্যাহত আছে ইতিমধ্যে বিৰোধী শাসকীয় চৰকাৰক এই বিষয়ক লৈ সমালোচনা কৰা দেখা গৈছে কংগ্ৰেছে মোদী চৰকাৰক প্ৰশ্নকাকত ফাদিল চৰকাৰ বুলি অভিহিত কৰিছে আনহাতে ইয়াৰ দায়িত্ব শিক্ষামন্ত্ৰীয়ে ল'ব নেকি বুলি কংগ্ৰেছে প্ৰশ্ন কৰিছে কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি মল্লিকাৰ্জুন খাৰ্গে নীটত অনিয়মৰ অভিযোগত চৰকাৰক আক্ৰমণ কৰে আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কেতিয়া নীট পৰীক্ষা পে চৰ্চা কাৰ্যসূচী অনুষ্ঠিত কৰিব সেয়া প্ৰশ্ন কৰে
এক্সৰ এটা পোষ্টত খাৰ্গেয়ে প্ৰধানমন্ত্ৰীক প্ৰশ্ন কৰে যে নৰেন্দ্ৰ মোদীয়ে পৰীক্ষাৰ বিষয়ে যথেষ্ট আলোচনা কৰে কিন্তু তেওঁ কেতিয়া নীট পৰীক্ষা পে চৰ্চা অনুষ্ঠিত কৰিব তেওঁ কয় যে এই পৰীক্ষা বাতিল কৰাটো লাখ লাখ পৰীক্ষাৰ্থীৰ বাবে আবেগৰ জয় তেওঁ মতে এয়া মোদী চৰকাৰৰ অহংকাৰৰ পৰাজয়ৰ যাৰ বাবে তেওঁলোকে যুৱ প্ৰজন্মৰ ভৱিষ্যতক লৈ হেতালি খেলাৰ প্ৰয়াস কৰিছিল এলআইচিৰ চেণ্ট্ৰেল এভিনিউৰ কোটি টকীয়া অট্টালিকা বিক্ৰীৰ পৰিকল্পনা দেশজুৰি ভাৰতীয় জীৱন বীমা নিগমৰ ৬০,০০০ কোটিৰ সম্পত্তি বিক্ৰীৰ অভিসন্ধি কলকাতাৰ চেণ্ট্ৰেল এভিনিউৰ বুকত থিয় হৈ থকা জীৱন বীমা নিগমৰ ঐতিহ্যগৃহটো বিক্ৰী কৰিবলৈ গৈ আছে প্ৰতিষ্ঠানটো চিত্তৰঞ্জন এভিনিউৰ এই ঘৰটো কলকাতা মহানগৰৰ বহু ইতিহাসৰ নীৰৱ সাক্ষী জীৱন বীমা কোম্পানীটোৱে এই ঘৰটো শেষত বিক্ৰী কৰি ধন সংগ্ৰহ কৰিবলৈ ওলাইছে নেকি অৱশ্যে এই বিপুল পৰিমাণৰ সম্পত্তি বিক্ৰীৰ খবৰ অস্বীকাৰ কৰিছে জীৱন বীমা নিগমে এই খবৰটো কোম্পানীটোৱে যোৱা মঙলবাৰে এক বিবৃতিত মিছা বুলি দাবী কৰিছে দ্য মিণ্ট নামৰ সংবাদ মাধ্যমৰ এক সূত্ৰই জনোৱা মতে জীৱন বীমা নিগমে নিজৰ কেইবাটাও মূল্যৱান সম্পত্তি বিক্ৰী কৰি ৫০,০৪৩ পৰা ৫৮,৩৮৪ কোটি টকা সংগ্ৰহ কৰাৰ পৰিকল্পনা কৰিছে ভাৰতীয় জীৱন বীমা নিগম ভাৰতৰ তৃতীয় বৃহত্তম মাটিৰ মালিক দেশজুৰি কেইবাটাও উচ্চ মূল্যৰ ঘৰ বিক্ৰী কৰি এই ধন সংগ্ৰহৰ দায়িত্ব গোপনে দিয়া হৈছে আৰু ইনহাউচ দুইজনীয়া দল মিণ্টৰ সৈতে নিজৰ নাম গোপনীয় কৰি ৰাখি তেওঁলোকে কয় যে সম্প্ৰতি বিক্ৰীৰ প্ৰক্ৰিয়া মুম্বাইৰ পৰা আৰম্ভ হ'ব এই তালিকাত কলকাতাৰ চিত্তৰঞ্জন এভিনিউৰ এটা অট্টালিকাও সন্নিৱিষ্ট কৰা হৈছে দিল্লীৰ কণ্টেপ্লেছত থকা জীৱন ভাৰতী বিল্ডিং কলকাতাৰ চিত্তৰঞ্জন এভিনিউত থকা এলআইচি বিল্ডিং মুম্বাই আকবৰ আলীত অতি ব্যয়বহুল স্থানত থকা এটা অট্টালিকা আৰু দীৰ্ঘদিনীয়া ঐতিহ্যমণ্ডিত ঘৰ এই ঘৰবোৰৰ শেষ মূল্য আছিল ৫০,০০০ পৰা ৬০,০০০ কোটি টকা সাৱধান জিলাই জিলাই প্ৰচণ্ড ধুমুহা বৰষুণৰ হাই এলাৰ্ট জাৰি সাৱধান হৈ থাকক বতৰৰ কালৰূপ অব্যাহত থাকিব ৰাজ্যত জাৰি কৰা হৈছে ৰেড এলাৰ্ট অৰেঞ্জ এলাৰ্ট য়েল্লো এলাৰ্ট অহা ২২ জুন পৰ্যন্ত ৰাজ্যত বতৰে ল'ব ভয়ংকৰ ৰূপ ক'ত ক'ত জাৰি কৰা হৈছে ৰেড এলাৰ্ট অৰেঞ্জ এলাৰ্ট য়েল্লো এলাৰ্ট এই মুহূৰ্তৰ আসাম টেকটক্সৰ বিগ আপডেট আজি ৰাজ্যৰ ৮খনকৈ জিলাত ৰেড এলাৰ্ট জাৰি আঞ্চলিক বতৰ বিজ্ঞান বিভাগৰ দক্ষিণ খালমৰা মানকাছাৰ ধুবুৰী কোকৰাঝাৰ চিৰাং বঙাইগাঁও গোৱালপাৰা বৰপেটা বাক্সা জিলাত ৰেড এলাৰ্ট জাৰি কৰা হৈছে ৰাজ্যৰ ২৫খনকৈ জিলাত আজি জাৰি কৰা হৈছে য়েল্লো এলাৰ্ট কৰিমগঞ্জ হাইলাকান্দি কাছাৰ ডিমা হাছাও কাৰ্বি আলং পশ্চিম কাৰ্বি আলং হোজাই নগাঁও মৰিগাঁও কামৰূপ মেট্ৰ' নলবাৰী দৰঙত য়েল্লো এলাৰ্ট জাৰি কৰিছে ওদালগুৰি শোণিতপুৰ বিশ্বনাথ গোলাঘাট যোৰহাট মাজুলী লখিমপুৰ শিৱসাগৰ তিনিচুকীয়াত য়েল্লো এলাৰ্ট জাৰি কৰিছে আৰু কাইলৈ সমগ্ৰ অসমতে জাৰি কৰা হৈছে য়েল্লো এলাৰ্ট